নমস্কাৰ দৰ্শকসকল, এই মুহূৰ্তত আজিৰ দিনটোৰ কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু তেওঁলোকৰ খবৰসমূহ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। দৰ্শকসকল, এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ দিনটোৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। তৃতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছে। ৰাছিয়াৰ চৰকাৰী টেলিভিছনে ঘোষণা কৰিলে তৃতীয় বিশ্বযুদ্ধৰ ৰাছিয়াৰ যুদ্ধ জাহাজ মস্কোবা ধ্বংসক লৈ এই ঘোষণা কৰা হৈছে। আৰু কৃষ্ণ সাগৰত ডুব গৈছিল ৰাছিয়াৰ মস্কোবা ধ্বংস কৰাৰ দাবী কৰিছে ইউক্ৰেইনে। নেপচুন মিছাইলৰ আঘাতত মস্কোবা ধ্বংস হোৱাৰ দাবী কৰিছে ইউক্ৰেইনে। ইয়াৰ পিছতে ৰাছিয়া 1 টিভিৰ ঘোষণা তৃতীয় বিশ্বযুদ্ধৰ। ৰাছিয়া 1 টকছত এয়া তৃতীয় বিশ্বযুদ্ধ বুলি ঘোষণা কৰে এংকৰে। আৰু ৰাছিয়া 1 এই বিশেষ টকছক লৈ চৰ্চা চলিছে। এই মুহূৰ্তত দৰ্শকসকলৰ ওলাই আহিছে এটা অতি বিগ ব্ৰেকিং নিউজ। ধুমুহাৰ কালৰূপ 11 জনলৈ বৃদ্ধি হৈছে মৃত্যুৰ সংখ্যা। পুনৰ ধুমুহাই প্ৰাণ ল'লে 11 জন। তামুলপুৰ জিলাৰ পাণবাৰীত গছ পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে। মৃত মহিলাগৰাকীৰ নাম এনি মুছাহাৰী বুলি জানিব পৰা গৈছে। 48 ঘণ্টাত ধুমুহাত 11 জনকৈ লোকৰ কৰুণ মৃত্যু হৈছে। ইপিনে টিংখাঙৰ খেৰণিত শিশুসহ 4গৰাকী মহিলাৰ মৃত্যু হৈছে। কবৰ চাফা কৰি থকাৰ সময়তে গছ বাগৰি এই কৰুণ মৃত্যু ঘটিছে। আৰু নিহত লোক কেইজন হৈছে লাবণ্যহৰ, মণিকা ধান, এনি কুজুৰ আৰু কুৱাৰী বেংৰা। আৰু জাগুনত গছ বাগৰি 2 জনৰ মৃত্যু হৈছে। তিতাতে নিহত হৈছে ৰাহুল হাজং নামৰ এজন যুৱক। চিকিৎসালয়ত মৃত্যু হৈছে সুজিন বনাই নামৰ আনজন যুৱক। ইপিনে বৰপেটাৰ চেঙাত গছ পৰি বৃদ্ধাৰ মৃত্যু হৈছে। আৰু মৃত বৃদ্ধজন গোহাইগাঁৱৰ 1 নং কলাগুৰিত গছ পৰি এজনৰ মৃত্যু হৈছে। আৰু গোহাইগাঁৱৰ 1 নং কলাগুৰিত গছ পৰি এজনৰ মৃত্যু হৈছে। নিহত ব্যক্তিজন হৰেন্দ্ৰ বসুমতাৰী বুলি জানিব পৰা গৈছে। আৰু আহত হয় আন কেইবাজনো লোক। বৰপেটাৰ জনিয়াত গছ পৰি মহিলাৰ কৰুণ মৃত্যু ঘটিছে। সকলো জনাই গৈছোঁ এই গুৰুত্বপূৰ্ণ খবৰ। বহু জিলাত ব্যাহত হৈ আছে যাতায়াত আৰু বিদ্যুৎ যোগান ব্যৱস্থা। বহু লোকৰ ঘৰ দুৱাৰৰো বিস্তৰ ক্ষতি হয় প্ৰচণ্ড ধুমুহা বৰষুণত। এই মুহূৰ্তত দৰ্শকসকল ওলাই আহিছে আন এটা অতি বিগ ব্ৰেকিং নিউজ। কভিডৰ পুনৰ আৰ্তনাদ। লকডাউন নেওচি ৰাজপথত ওলাই আহিল হাজাৰ হাজাৰ প্ৰতিবাদকাৰী। আৰু চীনৰ অৰ্থনৈতিক ইঞ্জিন চাংহাই হৈ পৰিছে। এইবাৰ চীনত কভিডৰ নীতিক লৈ ক্ষোভিত হৈছে চাংহাইৰ বাসিন্দাসকল। ৰাজপথত প্ৰতিবাদ হাজাৰ হাজাৰ লোকৰ। লকডাউন ভাঙি কভিড আক্ৰান্তইও কৰে ৰাজপথত প্ৰতিবাদ। আৰু প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত সংঘাত সৃষ্টি হৈছে। সংক্ৰমিত ৰোগীসকলক ৰাখিবলৈ পৰিয়ালসমূহক ঘৰৰ পৰা ওলাই যাবলৈ নিৰ্দেশ দিয়া হৈছে। ইয়াৰ পাছতে হাহাকাৰময় পৰিস্থিতি হৈছে চাংহাইত। আৰু কোৱাৰেণ্টাইনত খাবলৈ নাপাই হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বিশুদ্ধ খোৱা পানী, ঔষধৰ তীব্ৰ নাটনি হৈছে। প্ৰতিদিনে 20,000 লোক আক্ৰান্ত হৈছে কভিডৰ নতুন ভেৰিয়েণ্টত। খাদ্য বিচাৰি শ্বপিং মলৰ গেট পৰ্যন্ত ভাঙিছে জনতাই। পৰ্যাপ্ত খাদ্য যোগান ধৰাত ব্যৰ্থ হৈছে চীনা চৰকাৰ। প্ৰতিবাদকাৰীৰ ওপৰত নিৰ্মমভাৱে জঁপিয়াই পৰিল চীনা আৰক্ষী। আৰু কঠোৰ হাতেৰে প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণৰ চেষ্টা জিনপিঙৰ। আৰু আৰক্ষীৰ ভৰিত ধৰি খাদ্য বিচাৰিছে কভিড আক্ৰান্ত দৰ্শকসকলৰ বাবে ওলাই আহিছে আন এটা অতি বিগ ব্ৰেকিং নিউজ। 1 জুলাইৰ পৰা 300 ইউনিটলৈকে বিনামূলীয়াকৈ বিদ্যুৎ। 1 জুলাইৰ পৰা 300 ইউনিটলৈকে বিনামূলীয়া বিদ্যুৎ প্ৰদান। প্ৰতিটো পৰিয়ালে লাভ কৰিব 300 ইউনিটলৈ বিনামূলীয়া বিদ্যুৎ। আৰু প্ৰায় 62 লাখ লোক এই আঁচনিত অন্তৰ্ভুক্ত হৈছে। ৰাইজক সকাহ দিবলৈ এই বৃহৎ ঘোষণা কৰা হৈছে পঞ্জাৱ চৰকাৰৰ তৰফৰ পৰা। পঞ্জাৱ চৰকাৰৰ ৰাইজলৈ এই বৃহৎ উপহাৰৰ কথা ঘোষণা কৰা হৈছে। আৰু আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানে। জনাই গৈছোঁ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ। আম আদমি পাৰ্টিৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি পূৰণ। পঞ্জাৱত আম আদমি পাৰ্টিয়ে চৰকাৰ গঠনৰ পাছতে কেইবাটাও নতুন ঘোষণা কৰিছে। আৰু ইতিমধ্যে 200 ইউনিটলৈ বিনামূলীয়া বিদ্যুৎ প্ৰদান কৰিছে ৰাইজক। এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে এটা অতি বিগ ব্ৰেকিং নিউজ। আগন্তুক 10 বছৰৰ ভিতৰত বন্ধ হ'ব নেকি সকলো অসমৰ চৰকাৰী
বিদ্যালয় অসমৰ চৰকাৰী স্কুলৰ অৱস্থা অতি শোচনীয় 10 বছৰৰ পিছত বন্ধ কৰি দিব লগা হ'ব পাৰে আটাইবোৰ চৰকাৰী স্কুল চৰকাৰী স্কুলৰ শিক্ষকসকলক বাধ্যতামূলক VRS দিব লগা হ'ব পাৰে গুৱাহাটীৰ চৰকাৰী স্কুলসমূহ আজিয়েই বন্ধ কৰি দিব পৰা অৱস্থা চৰকাৰী স্কুলত নপঢ়া হৈছে ছাত্ৰ ছাত্ৰী দুখীয়া লোকেও ব্যক্তিগত প্ৰতিষ্ঠানলৈ প্ৰেৰণ কৰে নিজৰ সন্তানক 2012 চনত অসমৰ 82% ছাত্ৰ ছাত্ৰীয়ে চৰকাৰী স্কুলত পঢ়িছিল আৰু আজি এই সংখ্যা 68%লৈ কমি আহিছে অহা 10 বছৰত চৰকাৰী বিদ্যালয়সমূহ নাথাকিব এই শংকা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ব্যক্তিগত বিদ্যালয়ত পঢ়ুৱাৰ বাবে একোটা পৰিয়ালত খৰচ বাঢ়িছে ল'ৰা ছোৱালীৰ পঢ়ুৱাৰ স্বাৰ্থতেই বহুতেই দুৰ্নীতিৰ আশ্ৰয় ল'বলগীয়া হৈছে খুদ মুখ্যমন্ত্ৰীৰ মুখৰে প্ৰকাশ পাইছে অসমৰ চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ এই দুৰ্দশাৰ ছবি চনত যদি অসমত টোটেল ষ্টুডেণ্টৰ 82-84% যদি গভৰ্ণমেণ্ট স্কুলত গৈছিল আজি 68%লৈকে দ্য নাম্বাৰ ইজ কামিং ডাউন শিক্ষক নিযুক্তি হৈছে কিন্তু গভৰ্ণমেণ্ট স্কুলৰ পৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈ আছে যোৱাকালি মই ইয়াত অহাৰ আগতে আমাৰ SSA টিমটোৰ লগত বহিছিলোঁ মই সুধিছিলোঁ যে প্ৰত্যেক বছৰে SSAৰ পৰা কিমান খৰচ কৰে আমি 2000 কোটি টকা খৰচ কৰোঁ 1800 কোটি টকা খৰচ কৰোঁ ৰাজ্য চৰকাৰৰ পৰা আমি কিমান খৰচ কৰোঁ তাৰ হিচাপ যদি মই ক'ব যাওঁ যে 6% অফ দ্য GDP we spent on education তাৰমানে 5 লাখ কোটি টকা যদি অসমৰ GDP হয় 30,000 crores all together আমি এডুকেশ্যনৰ কাৰণে খৰচ কৰোঁ খৰচ বাঢ়িছে কোনোবাই কৈছে আমাক দিয়ে লাগে কোনোবাই আমাক কৈছে দিয়ে লাগে কোনোবাই কৈছে আমাক দৰমহা বঢ়াই লাগে প্ৰশ্নটো হৈছে যে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিন্তু মোৰ স্কুলখনত কমি কমি গৈ আছে Now who will be responsible? Who will be accountable? আজি যদি মই চিফ মিনিষ্টাৰ মোৰ দিনত যদি ৰাস্তা নহয় মোৰ দিনত যদি হস্পিটালত ঔষধ নাপায় মোৰ দিনত যদি মানুহে স্কুল কলেজত পঢ়াৰ ব্যৱস্থা নাপায় people will hold me accountable কিন্তু মোৰ দিনত মোৰ স্কুলখনৰ যদি ছাত্ৰৰ সংখ্যা কমি গৈ থাকে who will make me accountable আজি আটাইতকৈ অসমৰ সমস্যাটো হৈছে যে we want everything from government but without giving it back to the society চৰকাৰক আমি একো ঘূৰাই দিব নালাগে সমাজখনক আমি ঘূৰাই দিব লাগিব যোৱাকালি মই হিচাপ কৰি আছিলোঁ সৰ্বশিক্ষাৰ লগত যিটো হাৰত গভৰ্ণমেণ্ট স্কুলত ষ্টুডেণ্টৰ সংখ্যা কমিছে এনেকৈ যদি নেক্সট 10 ইয়াৰ্ছত কমি যায় exactly 10 yearsৰ দিনা অসমৰ গোটেইবিলাক টিচাৰক VRSত পঠাই দিব লাগিব কাৰণ স্কুলত ষ্টুডেণ্টে নাথাকিব এতিয়াতো আমি খালি এমালগেমেশ্যন কৰি আছোঁ কৰবাত দুটা ষ্টুডেণ্ট ইয়াত আছে দুটা টিচাৰ ইয়াত আছে আমি এমালগেমেশ্যন কৰি আছোঁ এমালগেমেশ্যনৰ পিছতো যেতিয়া ষ্টুডেণ্ট স্কুলত নাথাকিব হোৱাট উইল বি দ্য লাষ্ট অপশ্যন গুৱাহাটী মহানগৰীতো আজি এনেকুৱা এটা অৱস্থা আছে যে গভৰ্ণমেণ্ট স্কুল প্ৰায় কেইখন বন্ধ কৰি দিব পাৰি কাৰণ তাতে ষ্টুডেণ্টৰ সংখ্যা সাংঘাতিক ধৰণে কমি কমি আহি আছে